ৰাজীৱ গোস্বামীৰ কবিতা কথা। তোমাক লগ পালোঁ ভালেই হ'ল, আজি আমি বহুত কথা পাতিম দিয়া। তোমাৰ প্ৰিয় ফুল বা ৰঙৰ কথা নাপাতো অৱশ্যে। তুমি যে ভাল পাইছিলা মোৰ বগা চোলা আৰু নীলা জিন্স, সেইবোৰ কথাও নাপাতো আজি। কৃষ্ণচূড়াৰ সৰা ফুলৰ ওপৰেৰে একেলগে খোজ দিওঁতে যিবোৰ কথা পাতি আত্মবিভোৰ হৈ পৰিছিলোঁ, সেইবোৰ কথাও এতিয়া আৰু নাপাতো দিয়া। তোমাক লগ পালোঁ ভালেই হ'ল জানা, আমি বহুত কথাই পাতিম দিয়া। মোৰ গীটাৰত তোমাৰ প্ৰিয় গীতৰ সুৰ, মোৰ বুকুৰ চোতালত তোমাৰ মন মলয়াৰ জোৰ, আদিবোৰো নাপাতো। সপোনৰ আচলত ধৰি ভাৱনাৰ পাৰত বহি বালিঘৰ সজাৰ কথাও আৰু নাপাতো দিয়া। তুমি ভাল পোৱা মধুৰিআম, ষ্ট্ৰবেৰী ফল অথবা ভেনিলা আইচক্ৰীমৰ কথা। নাপাতো তুমি ভাল পোৱা উপন্যাস অন্তৰীপ নাইবা হিৰুদাৰ প্ৰেমৰ কবিতাৰ কথা। তোমাক লগ পালোঁ ভালেই হ'ল, আজি আমি হিয়া উজাৰি বহুত কথাই পাতিম দিয়া। আঁতৰি যোৱা দিনৰ পোৱা নোপোৱাৰ হিচাপৰ কথাবোৰ বৰ দীঘলীয়া হ'ব, নাপাতো দিয়া। ব্যায়াম, প্ৰণায়াম অথবা প্ৰাতঃভ্ৰমণৰ কথাত তুমি আমনি পাবা, নাপাতো দিয়া। আজি আমি বহুত কথা পাতিম দিয়া। হিয়া উজাৰি পাতিম কেৱল কথা আৰু কথা।